ড্রাগস বিরোধী অভিযানে কাসার পুলিশের বৃহৎ সাফল্য এক দুই কোটি টাকার নয় সাত কোটি টাকার ড্রাগস জব্দ করেছে কাচার পুলিশ দুটি বাহন সহ পাঁচ জন গ্রেফতার একটি বিগ ব্রেকিং কাসার জেলায় ড্রাগসের বিরুদ্ধে অভিযান অব্যাহত রয়েছে কাসারের জ্যেষ্ঠ পুলিশ সুপার নুমাল মাহতা জানান সোমবার একটি বিশ্বাসযোগ্য গোয়েন্দা তথ্যের ভিত্তিতে কাসার পুলিশ শিলচর সোনাবাড়ি ঘাট এবং লক্ষ্মীপুর থানার আওতাধীন মারখাও মাদকদ্রব্যের মাদক অবৈধ পরিবহনের বিরুদ্ধে দুটি বিশেষ অভিযান চলে আর এতেই মেলে বড় সহ সাফল্য প্রায় দুশত ষোলো গ্রাম ওজনের সন্দেহভাজন হেরোইন আঠারোটি সাবানের প্যাকেটে এবং বিশ হাজার ইয়াবা ট্যাবলেট উদ্ধার করেছে পুলিশ সংবাদ মাধ্যমে কাছাড়ের পুলিশ সুপার নুমাল মাহাত্মা কি বললেন চলুন শুনে নেওয়া যাক আপনারা দেখছেন আমার সোনার কালীগঞ্জ ড্রাগস বা সামগ্রীর অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছিল আৰু এই অভিযানৰ অংশস্বৰূপে যোৱাকালি আমি দুটা বিশেষ অভিযান চলাইছিলোঁ এটা অভিযান আমাৰ সোনাবাৰী ঘাট অঞ্চলত সদৰ থানাৰ এৰিয়াত এটা অভিযান চলিছিলে আৰু দ্বিতীয়টো অভিযান চলিছিলে মাৰখলিন লখিমপুৰ থানাৰ অন্তৰ্গতে ইয়াত আৰু দুইটা আমাৰ যি পিয়' আছে দুয়োটা পিয়'ৰ পৰা আমি বৃহৎ পৰিমাণৰ মিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হ'লোঁ প্ৰথম যিটো যিটো ঘটনাস্থলীত সোনাবাৰী ঘাটত যেতিয়া আমি এটা গাড়ী ইণ্টাৰচেপ্ট কৰোঁ আৰু এই গাড়ীখনৰ ইণ্টাৰচেপ্ট কৰাৰ পাছত তাত চাৰিজন আৰোহী আছিলে সেই চাৰিজনৰ আৰোহীক যেতিয়া সোধ পোছ কৰোঁ তেতিয়া তাৰ পৰা আমি ওঠৰটা চাবোনৰ বাকচত হিৰইন সন্দেহযুক্ত হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ এই চাৰিজন ব্যক্তিৰ নাম হৈছে আই এছ আ বেগম চৌধুৰী দ্বিতীয়গৰাকী হৈছে মুছলিমা বেগম মজুমদাৰ আৰু তৃতীয়গৰাকী হৈছে তৃতীয়জন হৈছে জলাল আহমেদ চৌধুৰী আৰু চতুৰ্দজন হৈছে ৰাজীৱুৰ আলী চৌধুৰী এই গোটেইকেইজনৰ ঘৰ নাৰায়ণপুৰ আৰু ধলাই পুলিচ ষ্টেচনৰ অন্তৰ্গত গোটেই চাৰি চাৰিজনৰ পজিশ্যনৰ পৰা আমি নিচাযুক্ত সামগ্ৰী হিৰইন জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু সেই নিচাযুক্ত সামগ্ৰীৰ যি ওজন আছিলে দুশ ষোল্ল গ্ৰাম আছিলে আৰু এই গোটেই সামগ্ৰীখিনি আমি আইনগতভাৱে স্থলীতে আমি চিজ কৰোঁ আৰু দ্বিতীয়টো স্থানত দ্বিতীয়টো স্থান হৈছে মাৰ্খলিন লখিমপুৰ তাৰ এজন ব্যক্তিক আমি তেওঁৰ ঘৰৰ পৰা আমি ব্যক্তিজনক বিশেষ খবৰ সূত্ৰ খেদি আমি তেওঁৰ ঘৰত আমি অভিযান চলাওঁ আৰু সেই মানুহজনৰ নাম হ'ল লালপু ছিংজিৎ তেওঁৰ ঘৰ হ'ল মাঞ্জা তিনিআলি কাৰ্বি আংলং তেওঁৰ পৰা আমি বিছ হেজাৰ য়াভা টেবলেট জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু তাৰ লগতে এখন বলেৰ' গাড়ীও আমি জব্দ কৰিবলৈ সক্ষম হৈছো বলেৰ' গাড়ীখনৰ নাম্বাৰ হৈছে এছ জিৰ' নাইন বি ছিক্স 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 ছেভেন এই গাড়ীখনো আমি তাৰ লগত জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু প্ৰাৰম্ভিক তদন্ত কালত আমি গোটেই সামগ্ৰীখিনি যিখিনি সামগ্ৰী আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিলোঁ সেই সামগ্ৰীখিনি আমি পৰীক্ষণ কৰোঁ ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আৰু আমি ইতিবাচক ৰিপ্লাই পৰাৰ পাছত আমি গোটেই সামগ্ৰীখিনি ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি সামগ্ৰীখিনি আমি জব্দ কৰোঁ আৰু গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ সেই জব্দকৃত সামগ্ৰীৰ সামগ্ৰিকভাৱে চোৰাং বজাৰত তাৰ মূল্য প্ৰায় সাত কোটিৰো অধিক হ'ব বৰ্তমান আমি অধিক সোধ পোছ কৰি আছোঁ আৰু এটা কথা আমি আপোনালোকক জনাব পাৰোঁ যে লালপু ছিংজিদ বুলি যিজন ব্যক্তি তেওঁৰ ঘৰ হ'ল মাঞ্জা কাৰ্বি আংলং তেওঁ তিনিচুকীয়া জিলাত এটা ড্ৰাগছ সৰবৰাহৰ ঘটনাৰ সৈতে জড়িত আৰু তেওঁ কাৰ্বি আংলংটো ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰত তাতো তেওঁ জড়িত হৈ আছে আমি যেতিয়া প্ৰাৰম্ভিক তদন্ত কৰিছোঁ এই কথা জনা গৈছে গতিকে আমাৰ এই যি অভিযান আছে অব্যাহত আছে আৰু এই লোককেইজনৰ বিৰুদ্ধে অধিক তথ্য লাভৰ কাৰণে আমি তদন্ত চলাই গৈছোঁ আৰু জিলাখনত যেতিয়ালৈকে আমাৰ ড্ৰাগছৰ সৰবৰাহৰ এনে অবৈধ সৰবৰাহ যেতিয়ালৈকে চলি থাকিব আমাৰ অব্যাহ আমাৰ এই অভিযান অব্যাহত থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰাৰ তেওঁৰ যি পৰিকল্পনা তাৰ কাৰণে আমাৰ এই অভিযান অহৰহ আমি চলাই গৈছোঁ আৰু এই অভিযান আমাৰ অব্যাহত থাকিব আৰম্ভিক তদন্ত কালত দেখা গৈছে যে গোটেইখিনি সামগ্ৰী যিখিনি সামগ্ৰী আমি লখিমপুৰত মাৰ্খলিনত জব্দ কৰিলোঁ সি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ ইয়ালৈ আহিছিলে আৰু আনটো যি সোনাবাৰী ঘাটত যি আমি জব্দ কৰিলোঁ সেইখিনিও পইন এক চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলা সৰবৰাহ হৈছিলে আৰু এইখিনি বা আমাৰ অসমৰে বহি জিলালৈ বা অসমৰে এই চুবুৰীয়া জিলালৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে বুলি প্ৰাৰম্ভিক তদন্তত প্ৰকাশ পাইছে গতিকে আমাৰ অভিযান বৰ্তমানো অব্যাহত আছে